যিটো ৰাইড আছে সেইটো আমাৰ চেলিব্ৰেশ্যন অফ এৱাৰ্ড অফ প্ৰেচিডেণ্টছ কালাৰ টু আসাম পুলিচ সেইটোৰ পক্ষত আমি কৰি আছোঁ আৰু আজি আমি ইয়াত আহি বজালিত পাইছোঁ আমাৰ এছ পি ছাৰো আছে লগত আৰু আজি যে আপকামিং 10th May গুৱাহাটী আমাৰ নেহৰু ষ্টেডিয়ামত প্ৰগ্ৰাম আছে যিটো চেৰিমনি আছে য'ত আমাৰ অনৰেবল ইউনিয়ন হোম মিনিষ্টাৰ শ্ৰী অমিত শ্বাহজী আহিব এইটো প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ৰিপ্ৰেজেণ্ট কৰি অসম আৰক্ষীক সেই কালাৰ্ছ আছে যিটো প্ৰদান কৰিব এটা বহুত ডাঙৰ এটা চেৰিমনি আছে সেইটো প্ৰাইডটো আমি একলগত হৈ সেইটো আমি ফিল কৰাৰ কাৰণে আপোনাৰ লগত এই মেছেজটো লৈ অহাৰ কাৰণে কি কালাৰ পেৰেডটো কি হয় প্ৰেচিডেণ্টছ কালাৰ কি হয় সকলোক জানিব লাগে এটা অসম আৰক্ষীৰ কাৰণে খালি গৌৰৱৰ বিষয় নহয় গোটেই অসমৰ কাৰণে অসমৰ ৰাইজৰ কাৰণে হয় সেই জানাৰ কাৰণে আপোনাক সকল মানুহক একলগত লৈ আহি সেই চেলিব্ৰেশ্যনত পাৰ্টিচিপেট কৰাৰ কাৰণে আমি আপোনাৰ আমাৰ এছ পি ছাৰ যি বজালিৰ এছ পি ছাৰৰ নেতৃত্বত আজি যে প্ৰগ্ৰাম অৰ্গেনাইজ হৈছে সেইটো সেই উদ্দেশ্য হ'ল কালি আমাৰ অনৰেবল ডি জি পি ছাৰ ভাস্কৰ জ্যোতি মহন্ত ছাৰ ধুবুৰী দিয়া সেইটো ফ্লেগ অফ কৰিছে আৰু সেই পুৰা ৰেলীটো আপটিল চাদিয়া যাব আৰু গোটেই অসমত কভাৰ কৰিব অলপমান ডিষ্ট্ৰিক্ট মেক্সিমাম ডিষ্ট্ৰিক্ট প্ৰি চেলিব্ৰেশ্যন হ'ব অলপ ডিষ্ট্ৰিক্ট পষ্ট চেলিব্ৰেশ্যন হ'ব গৌৰৱময় এক যাত্ৰা কেনেকুৱা পাইছে গোটেই ৰাস্তাৰ মানুহৰ বহুত ভাল সেইটো আপুনি চাব পাৰে এটা এটা এক্সাম্পল হয় ইয়াত প্ৰত্যেক মানুহজনে আহি অসম পুলিচ জিন্দাবাদ ভাৰত মাতা কি যায় যে নাৰা লগাই আমি অসমৰ যে আমাৰ অসমৰ আৰক্ষীৰ যে পতাকা হয় সেইটো উঁচা লৈ বৃষ্টি হৈছে তাৰ ভিতৰত কি কি হৈছে কেতিয়া আমি কোনো আমাৰ কোনো ৰোকা নাই গৈ আছোঁ সেইটো আপুনি গম পাব কি অসম আৰক্ষী ইমান বছৰ যি লগাতাৰ জনহিত জনসেৱাটোত ভাল কাম কৰিছে সেইটো এটা প্ৰতিনিধি হৈ আমি সেইটো পতাকাটো এনেকুৱা উঁচা কৰি আমি সকলো যিমান আছোঁ আমি সেইটো ৰাখিম আৰু সেইটো প্ৰতিবদ্ধ হৈ আমি সেইটো গৈ আছোঁ আগন্তুক দিনত শক্তি নিশ্চয় বঢ়াব অসম পুলিচৰ যি কাম কৰি আছে নিশ্চয় সেইটো যি আছে ইমান দিন যে আমাৰ ভাল কাম কৰিছে তাৰ
পরিপক্ষ তার রিজাল্টত হেতু যে প্রেসিডেন্টস কালার পাইছো আর হেতু আমার কারণে আমি যেমন ইয়াং অফিসার্স আছে যে ইন্সপিরেশন হব আমার কারণে একটা রেসপন্সিবিলিটি হব কেনেক আমার যে সিনিয়র্স যেমন ভাল কাম করে আজি এইটু লই আহিছে সেই আমি পাওনাটো যেটো পাইছে সেইটো আমি এনেকুৱা রাখি লৈ আগবাঢ়ি থাকো থ্যাংক ইউ এই স্পিরিটটো রাখি আমি আজ রাষ্ট্রপতি পতাকা পাইছো এনেকি ওপর রাখি লই আমি কাম করি ঠিক ঠিক আছে থ্যাংক ইউ ব্রাদার্স থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ সো স্যার আমি আতা হোম পরে পরসো রাইবো জি মিলতে অল দ্য বেস্ট অল দ্য বেস্ট